অসমৰ পৰ্যটনস্থলীসমূহৰ ভিতৰত তথা ঐতিহাসিক স্থানসমূহৰ ভিতৰত জয়সাগৰ অন্যতম। এই জয়সাগৰ পুখুৰী পাৰতে থকা ৰুদ্ৰসিংহ পাৰ্কখন নতুনকৈ সজাই পৰাই তোলা হৈছে। ইয়াতে আছে ঐতিহাসিক ঘনশ্যাম দৌল। এই ঘনশ্যাম দৌলৰ কাষতে ৰুদ্ৰসিংহ পাৰ্কখন সুন্দৰকৈ সজাই পৰাই তোলাৰ লগতে জুইশাল নামৰ এখন ৰেষ্টুৰেণ্টো ইয়াত গঢ়ি তোলা হৈছে। উদ্যমী যুৱক, থলুৱা যুৱক জিন্তু গগৈ আৰু বিধায়ক অখিল গগৈ নেতৃত্বত এই ৰুদ্ৰসিংহৰ পাৰ্কখন অতি দৃষ্টিনন্দন ৰূপত ইয়াত দেখিছে সজাই পৰাই তোলা হৈছে। আৰু ইয়াত বিশেষ ব্যৱস্থা কৰা হৈছে যাতে পৰ্যটকসকল আহিলে যাতে ইয়াৰ পৰা কিছু লৈ যাব পাৰে, আনন্দ উপভোগ কৰি যাব পাৰে, সেয়াও ব্যৱস্থা কৰা হৈছে। অসমৰ থলুৱা কিছু জনগোষ্ঠীয় নৃত্য গীত এইবিলাকক পৰিৱেশন কৰাৰ ব্যৱস্থা কৰা হৈছে। মই দেখুৱাইছোঁ এয়া শিৱসাগৰৰ ঐতিহাসিক ৰুদ্ৰসিংহ পাৰ্কত এই ব্যৱস্থা কৰা হৈছে। মই পোনপ্ৰথমে এই ক্ষেত্ৰত উদ্যোগ লোৱা জিন্তু গগৈৰ পৰা জানিব বিচাৰিম। নমস্কাৰ। ইয়াত আমাৰ এই পাৰ্কখন যিটো অৱস্থা আছিলে আপোনালোকে ভালদৰে অৱগত, প্ৰায় 18 বছৰ আগতে পাৰ্কখন নিৰ্মাণ কৰা হৈছিলে, কিন্তু পাৰ্কখন এনেকুৱা অৱহেলাৰ কাৰণে পৰি আছিলে। কিন্তু আমাক এই দায়িত্ব অৰ্পণ কৰিলে যিহাল ডিষ্ট্ৰিক আপোনাৰ আসাম টুৰিজম ডেভেলপমেণ্ট কৰ্পৰেশ্যন, তেওঁলোকক আমি ধন্যবাদ জনাব লাগিব। ইয়াত আমাৰ সুবিধা আছে, আমাৰ থলুৱা আমাৰ খাদ্য, লগতে আমাৰ তিনিটা আমাৰ বৰ্তমান আমি বিহু নৃত্য, টাই, মিচিং আৰু আমাৰ বিহু আমি ইয়াত সুবিধা কৰিছোঁ দৰ্শকৰ কাৰণে। তাৰোপৰি ভৱিষ্যতে আমি আৰু কিছু পৰিকল্পনা কৰিছোঁ, আৰু কিছু আমি আমাৰ জনগোষ্ঠীয় আমাৰ বিহু আমি ইয়াত আমি সংযোজন কৰিম। তাৰোপৰি আমি অৰ্কিড পাৰ্কৰ আহি আমি এখন অৰ্কিড গাৰ্ডেন আমি ইয়াত অতি সোনকালে আপোনালোকে দেখা পাব আৰু এমাহ দুমাহৰ ভিতৰত আমাৰ আৰম্ভ হৈ যাব অৰ্কিড উদ্যানখন। তাৰোপৰি আমি আমাৰ যিটো জুহালৰ আমাৰ যিটো মানে আমাৰ পুৰণা যিটো আমাৰ পাকঘৰ এটা আমি আহি এটা এখন জুহাল বনাম, এটা ঢেঁকী ঘৰ থাকিব, প্ৰদৰ্শনী ব্যৱস্থা হ'ব আৰু এটা মিচিং চাংঘৰ হ'ব। তাৰোপৰি আমি কিছু আমাৰ শিল্প ভাস্কৰ্য বিপণী ৰাখিছোঁ আৰু আমাৰ আমি গাৰ্ডেনিং কৰিছোঁ আৰু থলুৱা খাদ্য আমি কিছু আমাৰ ৰেষ্টুৰেণ্ট আমি ৰখাৰ সুবিধা কৰিছোঁ। যিহেতু আমাৰ নামেই হৈছে জুহাল, আমি থলুৱা খাদ্য ওপৰত প্ৰথম পৰাই প্ৰাধান্য দি আহিছোঁ। আৰু বাকী বিশেষ আপোনাৰ অনাগত আৰু 2-3 মাহৰ পিছত আমাৰ আৰু ভৱিষ্যত আমি আৰু ইয়াত আপোনাৰ সংযোজন কৰিম বুলি আমি আশাবাদী। ধন্যবাদ। বহু থলুৱা মুখা শিল্পও ইয়াত প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হৈছে। ইয়াত দেখিছে মই বৰ্তমান লৈ গৈছোঁ ইয়াত যি বিহু নৃত্য ইয়াত প্ৰদৰ্শন কৰা হৈছে, বিহু গান বাতৰি পৰিৱেশন কৰিছে। ভাবুতে জানাই হাততে মই কাটি লৈ ৰঙানুকৈ বুঢ়ালোতে
ইয়া অতি সুন্দৰ ব্যৱস্থা কৰিছে। প্ৰতিদিনে এইদৰে বিহু নৃত্য তথা হুঁচৰি মিচিং জনগোষ্ঠীয়সকলৰ নৃত্য, টাই আহোম জনগোষ্ঠীয়সকলৰ নৃত্য, গীত পৰিৱেশনৰ ব্যৱস্থা কৰিছে। আৰু কিছু পৰ্যটক ইতিমধ্যে দৰ্শক বিভিন্ন স্থানৰ পৰা ইয়ালৈ আহিবলৈ আৰম্ভ কৰিছে। মই জানিব বিচাৰিম বাইদেউ ক'ৰ পৰা আহিছে? এইধৰণে যথেষ্ট ইয়াত বৰ্তমান ইতিমধ্যে আগমন ঘটিছে, বিভিন্ন স্থানৰ পৰা পৰ্যটকসকল আহিছে আৰু এই সুন্দৰ পৰিৱেশ উপভোগ কৰিছে। মুখাখন পিন্ধি নাই।